ইয়াৰ লগে লগে আমাৰ আৰু এটা সমস্যা আছিলে যে আমাৰ বহুত পৰিয়ালৰ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড নাই আগত বহুত পৰিয়ালে ৰেচন কাৰ্ড পালে কিন্তু আমি যেতিয়া গাঁৱত যাওঁ সমষ্টিত যাওঁ আমাক মানুহে কয় যে আমাৰ হাতত তিনিটকীয়া চাউল আজিকালি বিনামূলীয়া চাউল বিনামূলীয়া চাউল আমি পোৱা নাই কাৰণ বিনামূলীয়া চাউল পাবৰ কাৰণে আমাক ৰেচন কাৰ্ড লাগে এই বছৰ আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে শাৰদীয় দুৰ্গা পূজাৰ পিছত অসমত আৰু আমি পঞ্চাছ লাখ ব্যক্তিক আমি বিনামূলীয়া চাউল যোগানৰ কাম আমি হাতত ল'ম তাৰমানে যদি পঞ্চাছ লাখ ব্যক্তি হয় আৰু এটা পৰিয়ালত যদি পাঁচজন বা ছয়টা পৰিয়ালো থাকে তেতিয়াহ'লে আমি অসমত নতুনকৈ দহ লাখ পৰিয়ালক আমি বিনামূলীয়া ৰেচন কাৰ্ড আমি দিব পাৰিম অৰ্থাৎ অহা পূজাৰ পিছত আঠ লাখ অৰুণোদয় দহ লাখ বিনামূলীয়া চাউল অৰ্থাৎ ওঠৰ লাখ পৰিয়ালক আমি সহায় কৰাৰ কামত আমি আগবাঢ়িম ইয়াৰ লগে লগে আমাৰ আৰু এটা সমস্যা আছিলে যে আমাৰ বহুত পৰিয়ালৰ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড নাই আগত বহুত পৰিয়ালে ৰেচন কাৰ্ড পালে কিন্তু আমি যেতিয়া গাঁৱত যাওঁ সমষ্টিত যাওঁ আমাক মানুহে কয় যে আমাৰ হাতত তিনিটকীয়া চাউল আজিকালি বিনামূলীয়া চাউল বিনামূলীয়া চাউল আমি পোৱা নাই কাৰণ বিনামূলীয়া চাউল পাবৰ কাৰণে আমাক ৰেচন কাৰ্ড লাগে এই বছৰ আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে শাৰদীয় দুৰ্গা পূজাৰ পিছত অসমত আৰু আমি পঞ্চাছ লাখ ব্যক্তিক আমি বিনামূলীয়া চাউল যোগানৰ কাম আমি হাতত ল'ম তাৰমানে যদি পঞ্চাছ লাখ ব্যক্তি হয় আৰু এটা পৰিয়ালত যদি পাঁচজন বা ছয়টা পৰিয়ালো থাকে তেতিয়াহ'লে আমি অসমত নতুনকৈ দহ লাখ পৰিয়ালক আমি বিনামূলীয়া ৰেচন কাৰ্ড আমি দিব পাৰিম অৰ্থাৎ অহা পূজাৰ পিছত আঠ লাখ অৰুণোদয় দহ লাখ বিনামূলীয়া চাউল অৰ্থাৎ ওঠৰ লাখ পৰিয়ালক আমি সহায় কৰাৰ কামত আমি আগবাঢ়িম ইয়াৰ লগে লগে আমাৰ আৰু এটা সমস্যা আছিলে যে আমাৰ বহুত পৰিয়ালৰ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড নাই আগত বহুত পৰিয়ালে ৰেচন কাৰ্ড পালে কিন্তু আমি যেতিয়া গাঁৱত যাওঁ সমষ্টিত যাওঁ আমাক মানুহে কয় যে আমাৰ হাতত তিনিটকীয়া চাউল আজিকালি বিনামূলীয়া চাউল বিনামূলীয়া চাউল আমি পোৱা নাই কাৰণ বিনামূলীয়া চাউল পাবৰ কাৰণে আমাক ৰেচন কাৰ্ড লাগে এই বছৰ আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে শাৰদীয় দুৰ্গা পূজাৰ পিছত অসমত আৰু আমি পঞ্চাছ লাখ ব্যক্তিক আমি বিনামূলীয়া চাউল যোগানৰ কাম আমি হাতত ল'ম তাৰমানে যদি পঞ্চাছ লাখ ব্যক্তি হয় আৰু এটা পৰিয়ালত যদি পাঁচজন বা ছয়টা পৰিয়ালো থাকে তেতিয়াহ'লে আমি অসমত নতুনকৈ দহ লাখ পৰিয়ালক আমি বিনামূলীয়া ৰেচন কাৰ্ড আমি দিব পাৰিম অৰ্থাৎ অহা পূজাৰ পিছত আঠ লাখ অৰুণোদয় দহ লাখ বিনামূলীয়া চাউল অৰ্থাৎ ওঠৰ লাখ পৰিয়ালক আমি সহায় কৰাৰ কামত আমি আগবাঢ়িম